জামগুৰি হাততো ঈদগাহ মৈদামত সমূহীয়া নামাজ। মোৰ মনত ভেদভাৱ নাই অ আল্লাহ, মোৰ মনত ভেদভাৱ নাই, হিন্দু কি মুছলমান একে আল্লাহ ফৰমান। এই জিকিৰ ফাকিৰে আৰম্ভ আজি পবিত্ৰ ঈদৰ সমূহীয়া নামাজ। শোণিতপুৰ জিলাৰ জামগুৰি হাটৰ সমীপৰ ইটাখোলা অঞ্চলৰ এগৰাকী বিশিষ্ট নাগৰিক গিয়াছুদ্দিন আহমেদে আঁতৰা পবিত্ৰ ঈদৰ সমূহীয়া নামাজত জিকিৰ ফাকিৰে উপস্থিত সকলোকে আদৰণি জনায়। সমূহীয়া নামাজত বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে চতিয়া অঞ্চলৰ পঞ্চায়তৰ সভাপতি লক্ষীকান্ত বৰাই। এমাহ বতত থাকি আল্লাহৰ দোৱা গ্ৰহণ কৰিবলৈ অহা সকলো ইছলাম ধৰ্মীয় লোকসকলক পবিত্ৰ ঈদৰ শুভেচ্ছা জনোৱাৰ লগতে ঈদৰ তাৎপৰ্যৰ বিষয়ে তত্ত্বগধুৰ বক্তব্য আগবঢ়ায়। উল্লেখযোগ্য যে বিগত দুটা বৰ্ষত কোভিড-19ৰ বাবে সমূহীয়া নামাজ অনুষ্ঠিত হোৱা নাছিল বাবে এইবছৰ আল্লাহৰ দোৱা ল'বলৈ ইছলাম ধৰ্মীয় লোকসকল অতি পবিত্ৰভাৱে সমূহীয়া নামাজত অংশ লয়। পূব পুৰণি মুছলিম জনকল্যাণ পৰিষদৰ উদ্যোগত প্ৰতিবছৰে ইটাখোলা ঈদগাহ মৈদানত এইদৰে সমূহীয়াভাৱে নামাজ পঢ়ি আল্লাহৰ দোৱা গ্ৰহণ কৰা হয়। চামগুৰি হাটৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট, দি পাব্লিক নিউজ। আমাৰ ধৰক হিন্দু এক হৈ আজি ইটাখোলা ঈদগাহ পূজাত আমি সমবেত হৈছোঁ। গতিকে আপুনি এই কি বাৰ্তা শংকৰ আজানৰ দেশক যুগ যুগ ধৰি অসমত হিন্দু মুছলমানৰ মাজত কটকটীয়া হৈ আহিছে আৰু সকলো হিন্দু মুছলমান মহামিলনত এটা সমন্বয়ৰ মাজেৰে পাৰি দিছে যে আমি সকলো জাতি ধৰ্ম আমি সকলো একেলগে অসমত বসবাস কৰিছোঁ। মই এই শুভ ঈদৰ পবিত্ৰ ঈদ মই মুছলমানলৈ হৈ ইয়াত সমৃত হোৱা সকলো আন্তৰিক শ্ৰদ্ধাৰ সকলোকে আৰু এনেধৰণৰ হিন্দু মুছলমানৰ মাজত সমন্বয়ৰ বাৰ্তা কঢ়িয়াই আনিছে আৰু এই বাৰ্তাই যাতে নতুন প্ৰজন্মকো এটা প্ৰেৰণা আৰু আদৰ্শ দিয়ক মই এই আশা ৰাখিছোঁ। আৰু যি ধৰণে আজি ইয়ালৈ আমন্ত্ৰণ কৰি আমাৰ মাজত যি সমন্বয় সমিতি এনাৰ্জৰ অধিক শক্তিশালী কৰাৰ ক্ষেত্ৰত আজি উদ্যোক্তা সমিতিয়ে এই ব্যৱস্থা লৈছে, তাৰ কাৰণে মই প্ৰতিগৰাকী উদ্যোক্তা সমিতিয়া আৰু সকলোকে ধন্যবাদ অৰ্পিত কৰিছোঁ। এমাহ কঠোৰ ব্ৰত পালন কৰাৰ পিছত যোৱাকালি আনুষ্ঠানিকভাৱে ঈদৰ দিন দেখা গৈছে আৰু আজি ভাৰতবৰ্ষত আৰু পৃথিৱীৰ বিভিন্ন প্ৰান্ত ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ ঈদ পালন পাইছে। আমাৰ অসম তথা ভাৰতবৰ্ষ বিশেষকৈ আমি যদি অসমৰ কথা ক'বলৈ যাওঁ, অসমখনক আমি আগৰে পৰাই পূৰ্বৰে পৰাই শংকৰদেৱ আৰু আজান পীৰৰ ভূমি বুলি কোৱা হয়। সমন্বয়ৰ এক হেতু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ মাধৱদেৱ আৰু আজান পীৰে যি সমন্বয়ৰ হেতু গঢ় দিছিলে সেই হেতুৰ ওপৰত নিৰ্ভৰ কৰিয়ে আজি অসমত বসবাস কৰা জাতি ধৰ্ম ভাষা বৰ্ণ নিৰ্বিশেষে সকলো সম্প্ৰদায়ৰ লোক একত্ৰিত হৈ আমি অসম তথা ভাৰতবৰ্ষৰ উন্নয়নৰ বাবে আগবাঢ়ি যাম। আৰু পবিত্ৰ ঈদৰ দিনা আমি সংকল্প লৈছোঁ যে আমি সকলোৱে ইয়াত বসবাস কৰা বিভিন্ন জনগোষ্ঠী জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে আমি সকলোৱে অসমৰ হকে ভাৰতৰ হকে কাম কৰি যাম। এই যিটো শুভবাৰ্তা এই বাৰ্তাত যেন ঈশ্বৰ বা আল্লাই আমাক মদত কৰে, তৌফিক দিয়ে, সেই কামনা কৰি মোৰ চমু বক্তব্য।